পিছে নীতি নিৰ্দেশনা পালন কৰি চৰাই বাহিৰ বিভিন্ন থানত এয়া উজনি আমাৰ বুহা খেল, উজনি আমাৰ ভাতি খেল, যি আমাৰ বিষ্ণু মন্দিৰ, উজনি বুহা খেল, শংকৰ মন্দিৰ, সকলোতে চৰাইবাহী অঞ্চলবাসী ৰাইজে সম্পূৰ্ণভাৱে চৰকাৰে দিয়া নীতি নিৰ্দেশনা পালন কৰি এইবাৰ কভিডৰ ভয়াৱহতাৰ সময়ত এই ৰাসখন উলহ মালহেৰে পালন কৰাৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰিছে। আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম, চৰকাৰে যিহেতু বিভিন্ন ধৰণৰ নীতি নিয়ম বান্ধি দিছে আৰু তাৰ মাজতে এতিয়া বৰ্তমান সময়ছোৱাত আপোনালোকৰ আহৰি নাইকিয়া হৈছে আৰু এইবাৰ যি আপোনালোকে ৰাসখন পাতিছে, জীয়ৰী বোৱাৰীসকলে কৰিব এই নাটক? হয়, আপোনালোকক মই প্ৰথমে নমস্কাৰ জনালোঁ। আমাৰ এই পৰম্পৰা আজি 114 বছৰে চলি আহিছে, আমাৰ আজি ককা দিনৰ পৰাও চলি আহিছে। আমি যোৱা বছৰ এই উৎসৱটো পালন কৰিব নোৱাৰি আমি বৰ দুঃখিত, আৰু এইবাৰ যিটো উলহ মালহ আমি দেখিছোঁ আৰু চৰকাৰৰ নিয়ম নীতি যিখিনি আমি পালন কৰিব লাগে গোটেইখিনি আমি পালন কৰি অনুষ্ঠুপীয়াকৈ হ'লেও পালন কৰিবলৈ আমি আগবাঢ়িছোঁ। এই ৰাসখন 114 বছৰত ভৰি দিলে, 14 বছৰ হৈছে, 114 বছৰে পালন কৰি অহা হৈছে আৰু আমাৰ এই বৃহৎ মন্দিৰৰ গৃহস্থীৰ সংখ্যাই প্ৰায় 400 ঘৰ আৰু মৰিগাঁও ডিষ্ট্ৰিক্টৰ ভিতৰতে ডাঙৰ খেল সমাজ বুলি আমি বাহাৰি কৰিব পাৰোঁ, দৃঢ়তাই কৰিব পাৰোঁ। ধন্যবাদ থাকিলে। আৰু এয়া হৈছে 114 বছৰ গৰকা এটা নামঘৰ আৰু এই নামঘৰটোত বৰ্তমান সময়ছোৱাত গাঁৱৰ যি জীয়ৰী বোৱাৰীসকল আছে সকলোৱে ওলাই আহিছে, সমান্তৰালভাৱে গাঁৱৰ যি বয়োজ্যেষ্ঠসকল আছে লগতে গায়ন বায়নসকলৰ গাত আহৰি নাইকিয়া হৈছে, গাত টোট নাইকিয়া হৈছে, কাৰণ মাজত মাথো কেইটামান দিন আৰু তাৰপিছতেই আৰম্ভ হ'ব শ্ৰীশ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ। নিশ্চয়কৈ ৰাসলৈ যিমানে দিন চমক আছিলে সিমানে এতিয়া প্ৰস্তুতি তুংগত হৈ পৰিছে আৰু আহৰি নাকা হৈছে গায়ন বায়নসকলৰ আৰু বৰ্তমান সময়ছোৱাত সমগ্ৰ ৰাজ্যতে সুৰ তালৰ ধ্বনিৰে ৰজন জনাইছে আৰু সমান্তৰালভাৱে গাঁৱৰ যি জীয়ৰী বোৱাৰীসকল আছে জীয়ৰী বোৱাৰীসকলে বৰ্তমান সময়ছোৱাত ৰাসৰ প্ৰস্তুতি চলাইছে, ৰাসৰ আখৰা কৰিছে আৰু সমান্তৰালভাৱে কেৰাপাচন পাঞ্জলে দেখুৱাব সেই দৃশ্যসমূহ। খুব সুন্দৰ এটা পৰিৱেশ, নামঘৰে নামঘৰে আখৰা চলাইছে, নামঘৰে নামঘৰে ৰাসলীলাৰ প্ৰস্তুতি তুংগত হৈ পৰিছে আৰু বৰ্তমান সময়ছোৱাত আমি দেখুৱাই আছোঁ আজি মৰিগাঁও জিলাৰ চৰাইবাহীৰ এটা নামঘৰৰ পৰা আৰু যিটো নামঘৰত বৰ্তমান সময়ছোৱাত শ গাঁৱৰ জীয়ৰী বোৱাৰী ওলাই আহিছে আৰু ওলাই আহি বৰ্তমান সময়ছোৱাত তেওঁলোকে ৰাসৰ আখৰা কৰিছে, কাৰণ মাজত মাথো কেইটামান দিন আৰু কেইটামান দিনৰ পাছতেই যি ৰাসলীলা আৰম্ভ হ'ব আৰু তাৰ বাবেই বৰ্তমান সময়ছোৱাত যি গায়ন বায়নসকল আছে গায়ন বায়নসকলৰ গাত তেওঁলোকৰ টট নাইকিয়া হৈছে, তেওঁলোকে আহৰি নোপোৱা হৈছে, তেওঁলোকে গাঁৱৰ জীয়ৰী বোৱাৰীসকল খুব সুন্দৰকৈ ৰাস ইয়াৰ আখৰা চলাইছে আৰু আখৰা চলাই ৰাসৰ দিনা কেন্দ্ৰৰে ৰাস তেওঁলোকে চলাব, গুৰুজনাই দি থৈ যোৱা কৃষ্টি খুব সুন্দৰকৈ তেওঁলোকে পৰিৱেশন কৰিব আৰু সেই দৃশ্য এই মুহূৰ্তত পোনপটীয়াভাৱে আমি চানিজৰ দৰ্শকসকলক দেখুৱাই আছোঁ। এয়া হৈছে চৰাইবাহী, মৰিগাঁও জিলাৰ চৰাইবাহী এটা নামঘৰৰ দৃশ্য আৰু নামঘৰত বৰ্তমান সন্ধিয়া সময়ছোৱাত আৰু এই সময়ছোৱাত বৰ্তমান সময়ছোৱাত খুব সুন্দৰ এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে, সকলোবোৰ ওলাই আহিছে, গাঁৱৰ জীয়ৰী বোৱাৰী সকলোবোৰ ওলাই আহিছে, শ্ৰীকৃষ্ণৰ যি ৰাসলীলা সেই ৰাসলীলা ইয়াত কৰাৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু এয়া আজি আমি যদি ক'ব যাওঁ এই অংকীয়া যি বিশেষ নাটখন এই কেলিগোপাল নাটখনৰ ভাওত সম্পূৰ্ণৰূপে মহিলাসকল আছে, মহিলাসকলে এইবাৰ যি কেলিগোপাল নাট কৰিব আৰু যি কৃষ্ণৰ ভাওত এগৰাকী বিশেষভাৱে যুৱতী, আনফালে যি গাঁৱৰ যি যুৱতীসকল আছে যুৱতীসকলে বৰ্তমান সময়ছোৱাত আখৰা কৰি গৈছে। আমি পোনে পোনে যাম, ইয়াত যিহেতু গায়ন বায়ন আছে, ৰাস সমিতিৰ লোকসকল আছে, আমি সকলোৰে সৈতে কথা পাতিম। যিটো এটা সুন্দৰ পৰিৱেশ, সুন্দৰ পৰিৱেশ প্ৰাঞ্জলে দেখুৱাই আছে স্থানীয় দৰ্শকসকলক, হাতে হাতে তাল, হাতে হাতে খোল লৈ গাঁৱৰ ডেকা বুঢ়া জ্যেষ্ঠ সকলোৱে বৰ্তমান সময়ছোৱাত গাঁৱৰ লোকসকলক ৰাস ইয়াৰ আখৰা চলোৱা পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আমি জানিবলৈ চেষ্টা কৰিম, আমাৰ মাজত যিহেতু লোকসকল আছে গতিকে জানিবলৈ চেষ্টা কৰিম, ইমান ধুনীয়া এটা পৰিৱেশ ফুল তালৰ ধ্বনিত বৰ্তমান ৰজন জনাইছে সমগ্ৰ চৌদিশ, ৰাসক লৈ প্ৰস্তুতি অব্যাহত ৰাখিছে, কি ক'ব? চৰাইবাহীত আমাৰ বিভিন্ন ঠাইত ৰাস উদযাপন হ'ব, চৰাইবাহী আমি শৈক্ষিক সামাজিক সাংস্কৃতিকভাৱে আমাৰ সকলোৰে মনবিলাক আমাৰ উন্নত, সেইকাৰণে আমি এই কভিডৰ ভয়াৱহতাৰ সময়তো সকলোৱে কভিডৰ নিয়ম পালন কৰি আমি ৰাস উদযাপন কৰিম। ইতিমধ্যে আপোনালোকে দেখিছে আমাৰ বৰগীয়া ভাতি খেল, আমাৰ বিষ্ণু মন্দিৰ, ইয়াত ৰাইজে সম্পূৰ্ণভাৱে কভিডৰ নীতি নিয়ম পালন কৰি তেখেতসকলে ৰাস উদযাপন কৰিছে, গোপীসকলে উলহ মালহেৰে কভিডৰ নীতি নিয়ম পালন কৰি ৰাসত তেওঁলোকে আখৰা চলাই আছে, গায়ন বায়ন সকলোৱে কভিডৰ নীতি নিৰ্দেশনা পালন কৰিছে আৰু আমিও প্ৰশাসনে যি